একবিংশ শতিকাৰ আন এক বিড়ম্বনা। এফালে প্ৰযুক্তিবিদ্যাই উন্নতিৰ শিখৰ চুইছে, আনহাতে একাংশ লোকে অন্ধকাৰ আৰু কুসংস্কাৰৰ বশৱৰ্তী হৈ ঘটাই গৈছে এটাৰ পাছত আনটোকৈ অঘটন। কোকৰাঝাৰ জিলাৰ মাজিগাঁও মুছলজোৰাত চেচাপানী গাঁৱত সংঘটিত হ'ল আন এক ভয়ংকৰ ঘটনা। এগৰাকী অসুস্থ মহিলাক কুসংস্কাৰ আৰু অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ পৰিয়াল আৰু ওচৰ চুবুৰীয়াই ডাইনী সন্দেহত বন্ধ কোঠাৰ ভিতৰত আবদ্ধ কৰি জালেৰে মেৰিয়াই 24 ঘণ্টা ধৰি চলালে অকথ্য নিৰ্যাতন। কিছুদিন পূৰ্বে স্বামীৰ মৃত্যু হোৱাৰ পাছত সামান্য মানসিক ভাৰসাম্য হেৰুৱাই অসুস্থ হৈ পৰা মহিলাগৰাকীৰ গাত ডাইনা লম্ভা বুলি অভিযোগ কৰি এখন জালেৰে মেৰিয়াই বন্ধ কোঠাৰ ভিতৰত অনাহাৰে অনিদ্ৰাৰে দিন কটাবলৈ বাধ্য কৰিলে পৰিয়াল আৰু একাংশ ওচৰ চুবুৰীয়াই। সি জাল দি ঢাকি ৰাখি মানে ডাইনা উঠিছে বুলি, শৰীৰত মানে আত্মা আহিছে বুলি সি প্ৰকাশ কৰিছিল। তো সেইকাৰণে মানে সি জাল দি ঢাকি ৰাখিছিল, এইটো জাল দি ঢাকি ৰাখিছিল। পিছত আমি হেৰি কৰিলোঁ, চিন্তাধাৰা কৰিলোঁ, এইটো অসামাজিক আৰু এইটো ভাল নহয়, ডাইনা সন্দেহজনক বস্তুটো ভাল নহয়। আৰু লগতে চলিল ডাইনী সন্দেহত মহিলাগৰাকীৰ ওপৰত নিৰ্যাতন। এইখন জালেৰে মেৰিয়াই এইদৰে অন্ধকাৰ পুথৰিত আবদ্ধ কৰি ৰখা হৈছিল মহিলাগৰাকীক। আহাৰ আৰু পানী পৰ্যন্ত যোগান নধৰাকৈ মহিলাগৰাকীক 24 ঘণ্টা ধৰি অকথ্য নিৰ্যাতন চলোৱাৰ খবৰ পাই একাংশ সচেতন লোকে খবৰ দিলে আৰক্ষীক। আৰু ৰূপসীৰ আৰক্ষীয়ে বন্ধ কোঠাৰ পৰা উদ্ধাৰ কৰি মহিলাগৰাকীক লৈ গ'ল গৌৰীপুৰৰ চিকিৎসালয়লৈ। অন্ধবিশ্বাস চলি আছে, এইটো তিৰোতাগৰাকীৰ অসুখ হ'ল হঠাৎ। 2 মাহ আগত গিৰিয়েক ঢুকাইছে, বিভিন্ন ধৰণৰ টেনশ্যনৰ কাৰণে ই অসুস্থ হৈ পেলাই কিবা আবল তাবল বোকাবাজ্য কৰিলে। ঘৰৰ মানুহে ভাবিলে যে কিবা ভূত প্ৰেত লম্ভিলে নেকি, সেই ভূত প্ৰেত লম্ভা বুলি ভাবি জাল এখন ওচৰত নি ৰাখিছে। আমি গম পাই পেলাই তিৰোতাগৰাকীক আমি গৌৰীপুৰ হস্পিটেলত লৈ আনি এতিয়া ট্ৰিটমেণ্টৰ ব্যৱস্থা কৰিছোঁ। একবিংশ শতিকাৰ বিজ্ঞান প্ৰযুক্তিবিদ্যাই উন্নতিৰ শিখৰ চোৱাৰ সময়ত এইদৰেই একাংশ গাঁৱত আজিও অব্যাহত আছে অন্ধকাৰ আৰু কুসংস্কাৰৰ হাতোৰা। মছুলজোৰা দ্বিতীয় খণ্ড চেচাপানী গাঁৱৰ জালেৰে আবদ্ধ কৰি ৰখা মহিলাৰ এই ঘটনাটোৱেও সচেতন মহলৰ হৃদয় কঁপাই গৈছে। আৰক্ষীৰ তৎপৰতাত চিকিৎসকে এতিয়া চিকিৎসা অব্যাহত ৰাখিছে মহিলাগৰাকীক। গোসাইগাঁৱৰ পৰা হাফিজুৰ ৰহমান আৰু ধুবুৰীৰ পৰা ৰাজীৱ চৌধুৰী, নিউজ লাইভ।